बहुत ठंडा, हाथ कट जाऊं होगी से। সো হেল্লো ফ্রেন্ডস, গুড মর্নিং। মুৰাৰাতি ব্লগলৈ আপোনালোকক স্বাগতম জনালোঁ। এইখন হোটেলতে আমি যোৱা ৰাতি থাকিলোঁ আৰু সমুখত চাওক ভিউ কেনেকুৱা। এতিয়া ৰাতিপুৱা আমি 6টা বজাত উঠিব লাগিছিল, কিন্তু উঠি আছোঁ 8টা বজাত। মানে আমাৰ বহুত মিছ হৈ গ'ল আজি ৰাতিপুৱা 6:30 যদি উঠিলোঁ হয় ইয়াত ছানৰাইজ ৰেকৰ্ড কৰিব পাৰিলোঁ হয় কি ধুনীয়াকৈ। আৰু ৰাতিপুৱাই উঠি দেখিছোঁ গাড়ীত পূৰা স্ন'। মই ভুলে ভুলে ৱেপাৰডাল মাৰি দিলোঁ। ৱেপাৰডাল মাৰি দিয়া বাবে গোটেই মানে গ্লাছখন কৰকৰাই আছিল। মই তাইক ক'লোঁ গৰম পানী লৈ আনা, গৰম পানী ঢালি দিওঁ, নহ'লে আৰু এইখন বেয়াহে হ'বগৈ আৰু। ৰাতিপুৱাৰ সময় 7:30 বাজি আছে এতিয়া। চেলাপাছ আৰু অলপ ওপৰত আছে। আমি আকৌ আজি আৰু অলপ আগবাঢ়ি আহিলোঁ, অলপ সাহস কৰি। মানে বহুত গাড়ীয়ে চেইন বান্ধি বান্ধি গৈ আছে, চ' আমি ৰখি উঠিছোঁ আকৌ ইয়াত। কালি যিমান দূৰলৈকে আহিছিলোঁ তাতকৈ আৰু অলপ ওপৰত আহিছোঁ আজি, আৰু 2-3 কিলোমিটাৰ ওপৰত আহি গৈছোঁ। ইয়াত চাব পাৰে পাহাৰবোৰ, চাওক কি ধুনীয়া পৰা হৈ আছে। মানে কি লাগে, কাশ্মীৰ কাশ্মীৰ চে সামনে হে ইয়ে দেখো পাহাৰ চাওক, পিছফালে পিছফালে পাহাৰ চাওক, কি ধুনীয়া ভিউ আহি আছে। মই এটা টাইমলেছ বনাম ইয়াতে। ফাইনেলি আহি পাই গ'লোঁ চেলাপাছ। ইয়াত বহুত কিমান ঠাণ্ডা, হাত একদম কিবা হৈ যাব খুজিছে, হাত একদম চেঁচা পৰি গৈছেগৈ। চাওক বহুত ঠাণ্ডা, হাত কাটি যাওঁ হৈ গৈছে। মই আপোনালোকক বেক কেমেৰা দি পেলাই দেখাই আছোঁ। চাওক কেনেকুৱা, আৰু লেকটোৰ অৱস্থা পুৰা বগা হৈ আছে। ঐ, মই হাত সোমিয়াব লাগিব, মই যে হাত উলিয়াই থাকিব নোৱাৰোঁ। ইমান ঠাণ্ডা বুলি জানা নাছিলো। এতিয়া আমি ইণ্ডিয়ান আৰ্মি কেফেটেৰিয়া এটাত সোমাইছো। ইয়াত বুখাৰী জ্বলি আছে, নহ'লে অৱস্থা বেয়া হয়, বহুত বেয়া হৈ যায়। আমাৰ চাহ তাহ খোৱা হৈ গ'ল, কফি খোৱা হৈ গ'ল। এতিয়া আমি ফাইনেলি বৰফৰ পৰা আমি গৈ আছোঁ বৰফৰ বিল্ডিং। আৰু বেয়া লাগিছে মনটো, কিন্তু ইয়াত বেছি সময় থাকিব নোৱাৰি, উশাহৰ অলপ প্ৰব্লেম হয়। ইমান বেছি হেৰিত অলপমান খোজকাঢ়িলে কিবা লাগি যায় ন, ইয়াৰ লেবাৰবিলাকে কেনেকৈ কাম কৰি থাকে সেইটোৱে ডাঙৰ কথা। মইতো অভ্যাস হৈ গৈছে ন, মইতো অকণমান খোজকাঢ়াৰ লগে লগে মোৰ একদম ফেবলি উঠি যায়, তাতে অক্সিজেনৰ লেভেল কম। বৰফ খতম আৰু ভিউ পইণ্ট, মানে ইয়াৰ পৰা চব বৰফ, বৰফ চাৰিওফালে বৰফ। চাওক মজা লাগি আছে, মানে ক'ত যে ভিডিঅ' নকৰোঁ, চবতে ভিডিঅ' কৰিব মন যায়। কি কৰিম এতিয়া, উপায় নাই আৰু। তে বুলি মই আপোনালোকক দেখাই আছোঁ তলৰ ৰাস্তাবোৰ, চাওক ক'ৰ পৰা আমি উঠি আহিছিলোঁ ওপৰলৈকে, তলৰ ৰাস্তাবোৰ চাওক। এতিয়া আমি এই ৰাস্তাৰে তললৈ নামি যাম, আৰু ক'ত যাম, সেইবিলাক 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 গৈ থাকিম আৰু। সেয়া সেয়া দেখিছে নেকি, ক'ত ক'ত যাব লগা আছে। আমি চ' ফাইনেলি চেলাপাছ খতম, টাটা বাই বাই।
এতিয়া গৈ থাকো বাই বাই টহং বাই বাই অরুণাচল